মুখ্যমন্ত্ৰীয়ে অনিমেষৰ ঘৰত দিয়া পাঁচ লাখ টকাৰ চেকখনৰ বাহিৰে এবছৰে একোৱেই নহ'ল। আজিও ন্যায়ৰ অপেক্ষাত অনিমেষৰ পৰিয়াল। যোৰহাটৰ অনিমেষ হত্যাকাণ্ডৰ এটা বছৰ সম্পূৰ্ণ হ'ল। 2021 বৰ্ষৰ আজিৰ দিনটোতে যোৰহাট নগৰৰ মাছমজিয়াত একাংশ মানৱৰূপী দানৱৰ নৃশংসতাত মৃত্যুক সাৱটি লৈছিল আছুৰ নেতা অনিমেষ ভূঞাই। কিন্তু আজিও ন্যায়ৰ আশাত নীৰৱে চকু লুটুকিছে অনিমেষৰ মাতৃয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনিমেষৰ ঘৰত দিয়া পাঁচ লাখ টকাৰ চেকখনৰ বাহিৰে ক'বলৈ গ'লে একোৱেই নহ'ল। উল্লেখ্য যে একাংশ উন্মত্ত লোকৰ আক্ৰমণত প্ৰাণ হেৰুৱাব লগা হোৱা অনিমেষ ভূঞাৰ মৃত্যুৱে তেওঁৰ পৰিয়ালৰ লগতে সমগ্ৰ ৰাজ্যখনকে জোকাৰি গৈছিল। ৰাজ্যৰ সৰ্বত্ৰে দোষী কঠোৰতম শাস্তি প্ৰদানৰ দাবী উঠিছিল, কিন্তু সময়ত সকলো অহাৰ হ'ল। সেয়ে আজিও ন্যায়ৰ অপেক্ষাত আশাৰে অপেক্ষা কৰি আছে অনিমেষৰ পৰিয়ালে। ল'ৰা এইখন জেগাতে হত্যা হৈছিলে আজি এবছৰ। ল'ৰা ন্যায় পোৱাই নাই এবছৰত। ল'ৰা ন্যায় পোৱাই নাই। ন্যায় লাগে ন্যায়।